তিৱা জনগোষ্ঠীৰ এক শক্তিশালী স্বাভিমানৰ প্ৰতীক হৈছে জোঙাল বলহুৰ প্ৰতিমূৰ্তি আমি তিৱা জনগোষ্ঠীয়ে সসন্মান আৰু শ্ৰদ্ধা সহকাৰে তিনি জানুৱাৰীৰ তাৰিখটোত তেখেতৰ পিতৃ হিচাপে আমি গণ্য কৰি জোঙাল বলহু দিৱস উদযাপিত কৰি আহিছোঁ অহা তিনি তাৰিখে ইয়াৰ যি জোঙাল বলহু ক্ষেত্ৰত জোঙাল বলু দিৱস উদযাপিত হ'ব ইতিমধ্যে আমি আমাৰ প্ৰস্তুতি কাম পাই সম্পূৰ্ণ কৰিছোঁ দহ শতাংশ কাম বাকী আছে অহাকালিৰ ভিতৰত আমি সেইখিনি সম্পূৰ্ণ কৰিম আৰু ইয়াত আমি এটা কথাত গুৰুত্ব দিছোঁ যে এটা সময়ৰ গতিত তিৱাসকলৰ পৰাক্ৰমী ইতিহাস শক্তিশালী ইতিহাস ক্ৰমান্বয়ে হেৰাই যোৱাৰ পথত উপক্ৰম হৈছিল গতিকে জোঙাল বলুক প্ৰতিষ্ঠা কৰাৰ জৰিয়তে পৰাক্ৰমী জাতিটোৰ সেই শক্তিশালী ইতিহাসক আমি শক্তিশালী সাংস্কৃতিক শক্তিশালী ভাষাৰ এটা পৰিপূৰ্ণ জাতি হিচাপে যে আছিল আমি তাক প্ৰতিষ্ঠা কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ এই সম্পৰ্কত আমি অসম চৰকাৰক এই কথাটো দাবী জনাইছোঁ যে জোঙাল বলহু দিৱসটো চৰকাৰীভাৱে ঘোষণা কৰি ইয়াক উদযাপিত কৰাৰ কাৰণে কাৰ্যকৰী ব্যৱস্থা হাতত ল'ব লাগে ইতিমধ্যে অসম চৰকাৰক আমি এটা ধন্যবাদ দিম যে জোঙাল বলহুৰ ইতিহাস ঐতিহ্যৰ এই জোঙাল বলহু ক্ষেত্ৰৰ নিচেই কাষতে পঞ্চাছ কোটি টকাৰ এক পৰ্যটন অত্যাধুনিক ক্ষেত্ৰ নিৰ্মাণৰ কাম চলি আছে গতিকে আমি মাননীয় অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি উদযাপন সমিতি আৰু তেওঁৰ জাতীয় সংগঠনৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ এই সভাত মুখ্য অতিথি হিচাপে পৰ্যটন আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী মাননীয় জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াদেৱে মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিব আৰু তেখেতৰ লগত উপস্থিত থাকিব কেইবাগৰাকীও অসমৰ মাননীয় মন্ত্ৰী আৰু স্থানীয় বিধায়ক মাননীয় শশীকান্ত দাস ডাঙৰীয়াদেৱে এই উদযাপনৰ গোটেই প্ৰক্ৰিয়াটো যথেষ্ট সহায় সহযোগ আৰু সাহস আমাক দিছে আমি সেইখিনি মাননীয় স্থানীয় বিধায়ক শশীকান্ত দাস ডাঙৰীয়াকো ধন্যবাদ জনাইছোঁ আমাৰ মূল লক্ষ্য হৈছে যোগালমলুক আমি বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰা জনমানসত ভাৰতীয় জনমানসত অসমৰ জনমানসত জোঙাল বলু হওক আমি প্ৰতিষ্ঠা কৰা লাচিতক যেনেকৈ প্ৰতিষ্ঠিত হৈছে চিলেৰাই যেনেদৰে প্ৰতিষ্ঠিত হৈছে জয়মণি যেনে আমি তেনেদৰে বিচাৰিছোঁ প্ৰতিষ্ঠিত হোৱাটো আৰু যোৱাবাৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ স্বকে পালন কৰা যিটো ঘোষণা আছিল সেই ঘোষণাটো এইবাৰ সি ইমপ্লিমেণ্ট নহ'ল আমি ভাবিছোঁ অহাবাৰলৈ হ'ব সেইটো গতিকে চৰকাৰ আমি চৰকাৰ জনসাধাৰণৰ মাজলৈ এৰি দিয়াটো হৈছে আমাৰ মূল কা কা কাৰ্য আমি তিৱা ৰজা তিৱা ৰজা বি জোঙাল বলুহুৰ যি তিনি জানুৱাৰী যি দিৱস দিৱসৰ প্ৰথমে খুব সোনকালে আমাৰ ফি ফিটি পূজা আৰম্ভ হ'ব যিটো কীৰ্তি পূজা বুলি কয় আৰম্ভ হ'ব আমাৰ জেগাত তিনিজন জেলাৰ আছে জেলাৰে আমাৰ তিৱা ভাষাৰ গোটেই তিৱা ভাষাৰে তিৱা পৰম্পৰাগতভাৱে চৰাই কাটিব গাহৰি কাটিব লাগে চৰাই কাটিম আমি তাৰ পিছৰ সময়ত ৰজা খলা ৰাজ্যৰ ৰজাই শ্ৰদ্ধাঞ্জলি জনাব আৰু পুষ্পাঞ্জলি জনাব তেনেদৰে আমাৰ অৱসৰপ্ৰাপ্ত ডি আই জি ডি আই ডি আই জি উপাধ্যায় দেৱৰাজ উপাধ্যায় তেখেতে কৰিব আৰু তাৰ লগে লগে চাৰি সংগঠনৰ ইয়াত চাৰিটা সংগঠন আছে তিৱা ছাত্ৰ সন্থা তিৱা মহিলা সন্থা তিৱা যুৱ ছাত্ৰ পৰিষদ আৰু তিৱা সাংস্কৃতিক সমাজৰ ফ্লেগ চাৰিখনকৈ হোষ্টিং হ'ব আৰু হোষ্টিঙৰ হোষ্টিঙৰ সময়তে আমি জাতীয় যি আমাৰ জাতিৰ সংগীত আছে এই সংগীত আমি পৰ্যবেক্ষণ কৰিম সংগীত সংগীতসকলে সমানগত ৰাইজে গাম তাৰ পৰৱৰ্তী সময়ত আলোচনা চক্ৰ এখন আছে তিৱা বিষয় এটাৰ সন্দৰ্ভত আলোচনা চক্ৰ এখন আছে আলোচনা চক্ৰৰ পিছতে মুকলি সভা আমাৰ আৰম্ভ হ'ব মুকলি সভাত আমাৰ মুখ্য অতিথি হিচাপে থাকিব অসমৰ মাননীয় টুৰিজম বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা থাকিব পিযুষ হাজৰিকা থাকিব আৰু অন্যান্য এম এল এসকল আৰু অন্যান্য বিভিন্ন ৰকমৰ কাউঞ্চিলৰ যি যিসকল চিফ আছে সেইসকল থাকিব আৰু সি যিখন মুকলি সভা শেষ হোৱাৰ পিছতে সন্ধিয়া আমি পাঁচ বজাত আমি আমাৰ আমাৰ লক্ষ্য আছে আমি পাঁচশ গুছি বন্তি জ্যেষ্ঠসকলৰ দ্বাৰা আৰু সংগঠনৰ মুৰব্বীসকলক লৈ পেলাই আমি পাঁচশ গুছি বন্তি প্ৰজ্বলন কৰিম তাৰ পৰৱৰ্তী সময়ত আমাৰ কৰ্মকৰ্তাত যিখিনি আমাৰ সেৱক আছে সেৱকসকলৰ দ্বাৰা এটা সৰু সাংস্কৃতিক অনুষ্ঠান আৰম্ভ হ'ব দিনটোৰ কাৰ্যসূচী মানে আমি চৰকাৰে এই কথাটো আহ্বান জনাম যে যোৱা মুখ্যমন্ত্ৰীয়ে কোৱা যিটো কথা আছিলে মুখ্যমন্ত্ৰী ঘোষণা কৰাৰ মতেই এইটো আজি জোঙাল বলো চৰকাৰী কাৰ্যসূচীত অন্তৰ্ভুক্তি হ'ব আমি আশা কৰিছিলোঁ কিন্তু কামৰ বিভিন্ন ব্যস্ততাৰ মাজত চাগে বিভাগীয়ভাৱে কৰিবলৈ সুবিধা নহ'ল তাৰমানে তাত বেয়া পোৱা নাই আমি ভাল পাম আৰু টুৰিজিমে আমাক সহযোগিতা কৰিছে ইতিমধ্যে টুৰিজিমৰ পৰা এতিয়া পঞ্চাছ কোটি টকাৰ যিটো পেকেজ আছে সেই পেকেজটো ইতিমধ্যে ইয়াতে বনাই আছে নিৰ্মিত অৱস্থাত আছে নিৰ্মিম্মাণ অৱস্থাত আছে পৰৱৰ্তী সময়তে আমি জোগালমুল হওক অসমৰ ৰাইজৰ মাজলৈ ভাৰতৰ ৰাজ্যৰ মাজলৈ বিশ্ব ৰাইজৰ মাজত নিয়াত সংকল্প আছে আমি যাত্ৰা আৰম্ভ কৰিছোঁ যাত্ৰা আমাৰ কেতিয়াও লক্ষ্যভ্ৰস্ত নহয় আমি যাত্ৰা যাত্ৰা সফল হ'ম এইখিনিয়ে আমাৰ কথা